মে মাহত ইনফেক্ট দহ মে' তাৰিখে মই শপত গ্ৰহণ কৰিছিলোঁ সমগ্ৰ নিৰ্বাচনৰ সময়ছোৱাত মই অসমৰ ৰাইজক আন্তৰিকতাৰে সৈতে প্ৰতিশ্ৰুতি দিছিলোঁ যে বিজেপি চৰকাৰ যদি শাসনলৈ আহে এক লাখ যুৱক যুৱতীক চৰকাৰী চাকৰি দিম কোনেও বিশ্বাস কৰা নাছিলে বিজেপি নিৰ্বাচনত বিজয়ী হ'ল কভিড আহিলে সংকটৰ মাজত থাকিও সেই প্ৰতিশ্ৰুতি মই পাহৰা নাছিলো এটা সময় হৈছিল যে বিৰোধী পক্ষৰ বিধায়ক বিশেষ এজন বিধায়কে এক লাখ চাকৰি আমি দিব নোৱাৰিম বুলি ভাবিয়েই মাজে মাজে এনেকুৱাও কথা কৈছিল আমি এতিয়া আন্দোলন কৰিম এক লাখ চাকৰি চৰকাৰে কিয় দিয়া নাই ভাল কথা চৰকাৰে কিবা কাম প্ৰতিশ্ৰুতিমতে নকৰিলে আন্দোলন হ'ব লাগে কিন্তু যদি প্ৰতিশ্ৰুতি মতে চৰকাৰে কাম কৰে তাত ধন্যবাদো পাব লাগে মোক ধন্যবাদ নালাগে আজি আমি নিৰান্নবৈ হাজাৰ আৰু সাতানব্বৈটা নিযুক্তি সম্পূৰ্ণ কৰিলো পি ডাব্লিউ ডি ৰড আৰু বিল্ডিং ডিপাৰ্টমেণ্টত আজি আমি ছশ জনতকৈ অধিক জুনিয়ৰ ইঞ্জিনিয়াৰক নিযুক্তি দিলোঁ আৰু আঠশ বাৰগৰাকী নাৰ্ছক নগাঁও কোকৰাঝাৰ নলবাৰী আৰু তিনিচুকীয়া মেডিকেল কলেজত আমি নিযুক্তি দিলো চাওঁতে চাওঁতে নিযুক্তি আজি এক লাখতকৈ তিনিটা কম মই নিশ্চিত এই মাহত নহলে অহা মাহত আমি অসমত ইয়াৰ আগতে কোনো এখন চৰকাৰ নাছিলে যিখন চৰকাৰে নিজৰ কাৰ্যকালৰ প্ৰথমটো চাৰে তিনিটা বছৰত এক লাখ নিযুক্তি সম্পূৰ্ণ কৰিছিলে এটাও হাই কৰ্ট হোৱা নাই দুৰ্নীতিৰ অভিযোগ অহা নাই আৰু অসমৰ দুখীয়া আৰু মধ্যবিত্ত শ্ৰেণীৰ লোকে চৰকাৰী চাকৰি প্ৰথমবাৰৰ বাবে পাবলৈ সক্ষম হৈছে এতিয়া মোৰ লক্ষ্য অনাগত দিনত আৰু পঞ্চাছ হাজাৰ নিযুক্তি সম্পূৰ্ণ কৰিব পাৰোঁ নেকি চেষ্টা অব্যাহত থাকিব মই মোৰ কাম কৰি গৈ থাকিম আজি মই দুটা বিশেষ ঘোষণা কৰিছিলোঁ যি দুটা আপোনালোকৰ আগত মই শ্বেয়াৰ কৰিব খুজিছো প্ৰথমটো হ'ল আমি নিযুক্তিত স্বচ্ছতা আনিলো ট্ৰেন্সফাৰ পষ্টিঙতো আমি স্বচ্ছতা আনিব পাৰো নেকি চৰকাৰী কাৰ্যালয়ত চলি থকা বিভিন্ন দুৰ্নীতিৰ আন এটা কাৰণ হ'ল ট্ৰান্সফাৰ আৰু পষ্টিং আমি যদি চিষ্টেমবিলাক ৰিফৰ্ম কৰি গৈ থাকো তেতিয়া মানুহে দুৰ্নীতি কৰাৰ সুযোগেই নাপাব দুই অক্টোবৰত আমি এটা পৰ্টেল উদ্বোধন কৰিম সেই পৰ্টেলটোত মই নগাঁৱত চাকৰি কৰি আছো মই ডিব্ৰুগড়ত আহিব খোজো ইজনে সিজনৰ লগত কথা পাতি মই প'ৰ্টেলত আমাৰ আবেদন দুখন আপলোড কৰি দিম প'ৰ্টেল তিনিশ পয়ষষ্ঠি দিন খোলা থাকিব প্ৰতি দুমাহৰ মূৰে মূৰে আমি এই ধৰণৰ আবেদন বিলাক নিষ্পত্তি কৰি আমি ট্ৰান্সফাৰ অৰ্ডাৰ পৰ্টেল পৰা ধুবুৰী ধুবুৰীৰ পৰা নগাঁও কিন্তু নগাঁৱত তেজপুৰত এজন লৰা আছে যোনে তেজপুৰৰ জন ডিব্ৰুগড়ত যাব খোজে আকৌ নগাঁৱৰ জন তেজপুৰত আহিব খোজে ডিব্ৰুগড়ৰ জন নগাঁৱত আহিব খোজে নগাঁও আৰু ডিব্ৰুগড় কৰিলে মোৰ কামটো নহয় কিন্তু নগাঁও তেজপুৰ ডিব্ৰুগড় কৰিলে মোৰ মিউচুৱেল ট্ৰান্সফাৰ হয় তেনেকুৱাও আমি এতিয়া সময় হ'ল স্বচ্ছ ট্ৰান্সফাৰ আৰু পষ্টিং জনাব এই কামতো যাতে আমি সফল হ'ব পাৰোঁ আৰু এটা বিষয় মোৰ কিছুদিনৰ পৰা দৃষ্টিগোচৰ হৈছে দুই হাজাৰ সোতৰ চনৰ এপ্ৰিল মাহৰ পিছত অসম চৰকাৰৰ যদি কোনোবা কৰ্মচাৰীৰ মৃত্যু হয় তেতিয়াহ'লে আমি কৰ্মচাৰীজনৰ যিমান দিন চাকৰি বাকী আছিলে সিমান দিনলৈকে তেওঁলোকক দৰমহা দি থাকো অৰ্থাৎ আজি ৰন নামৰ চৰকাৰী কৰ্মচাৰীজনৰ মৃত্যু হল তেওঁৰ চাকৰি আৰু বিশ বছৰ আছিলে এই বিশ বছৰত তেওঁৰ পৰিবাৰে তেওঁৰ একাউণ্টত দৰমহাটো পাই থাকিব এজিভ ৰতন এতিয়াও জীয়াই আছে মাহৰ এক তাৰিখে গৈ দৰমহাটো তেওঁৰ একাউণ্টত সোমাব কাৰ একাউণ্টত সোমাব মৃত ব্যক্তিজনৰ পৰিবাৰৰ নাম এতিয়া এটা সমস্যা হৈছে বহুত ক্ষেত্ৰত ডেকা বয়সতে চৰকাৰী কৰ্মচাৰীসকলৰ মৃত্যু হয় মৃত্যু হোৱাৰ পিছত স্বাভাৱিকতে পত্নীগৰাকীয়ে কেতিয়াবা পুনৰ বিবাহ কৰে আৰু তাক আমি সমৰ্থনো কৰো কাৰণ ডেকা বয়সতে বিধৱা হোৱা ছোৱালী এগৰাকীয়ে সদায় বিধৱাৰ সাজ পিন্ধি থকাৰ কোনো অৰ্থ নাই পুনৰ বিবাহ আমি সকলোৱে আদৰণি জনাম কিন্তু পুনৰ বিবাহ হোৱাৰ পিছত মোৰ প্ৰথম শহুৰ শাহুৰেকক মই চাওঁ নে নাচাওঁ স্বাভাৱিকতে নতুন জীৱন এটা যোৱাৰ পিছত পুৰণা ঘৰখনৰ লগত সম্বন্ধ দুৰ্বল হৈ যায় ফলত সেই মৃত চৰকাৰী কৰ্মচাৰীজনৰ দেউতাক মাকে জীয়াতো ভুগিব লাগে কাৰণ লৰাটোৰ পেঞ্চন আমি পত্নীক দিওঁ দেউতাক মাকে একো নাপায় আৰু দেউতাক মাকে বহুত কষ্ট পায় সেইকাৰণে এইবাৰ আমি সিদ্ধান্ত লৈছো যে এনেকুৱা পেঞ্চনৰ আশী শতাংশ আমি বিধৱা পত্নীগৰাকীক দিম আৰু বিশ শতাংশ আমি বৃদ্ধ দেউতাক আৰু মাকক দিম অৱশ্যে দেউতাক মাক যদিও নিজেই চৰকাৰী কৰ্মচাৰী তেতিয়াহ'লে আমি তেনেকুৱা সুবিধা নিদিওঁ অন্যথা আমি সেই সুবিধা দিবলৈ আমি যত্ন কৰিম যাতে বিধৱা পত্নীগৰাকীয়েও ন্যায় পিয়াই ন্যায় পায় আৰু বৃদ্ধ পিতা মাতায়ো ন্যায় পাবলৈ সক্ষম হয়